আর ব্রেকিং নিউজ, কল সেন্টার কাণ্ডৰ 53 অভিযুক্তৰ জামিন লাভ। এই মুহূৰ্তৰ আন এটা ব্রেকিং নিউজ, ক্রাইম ব্রাঞ্চত 53 অভিযুক্তক হাজিৰৰ নিৰ্দেশ দিয়া হৈছে। প্ৰতি সপ্তাহতে হাজিৰ হ'ব লাগিব ক্রাইম ব্রাঞ্চত। 26 ডিচেম্বৰলৈ ক্রাইম ব্রাঞ্চত হাজিৰৰ নিৰ্দেশ দিয়া হৈছে। কল সেন্টাৰ কাণ্ডৰ অধিকাংশ অভিযুক্ত বহিৰাজ্যৰ আছিল। অধিকাংশ অভিযুক্তই গুৱাহাটীৰ হোটেলত বাহৰ পাতিছে। এতিয়াও পলাতক মূল অভিযুক্ত সুশীল সাহদেৱ, পুনৰবাৰ এইখিনি উল্লেখ কৰিছো যে কল সেন্টাৰ কাণ্ডৰ 53 অভিযুক্তই জামিন লাভ কৰিছে। তেওঁলোক বহিৰাজ্যৰে আছিলে বিশেষভাৱে, আৰু ক্রাইম ব্রাঞ্চত এই 53 অভিযুক্তক হাজিৰৰ নিৰ্দেশ দিয়া হৈছে। প্ৰতি সপ্তাহতে হাজিৰ হ'ব লাগিব। 26 ডিচেম্বৰলৈকে ক্রাইম ব্রাঞ্চত হাজিৰৰ নিৰ্দেশ দিয়া হৈছে। কল সেন্টাৰ কাণ্ডৰ অধিকাংশ অভিযুক্তই বহিৰাজ্যৰ আছিল। অধিকাংশ অভিযুক্তই বাহৰ পাতিছে গুৱাহাটীৰ হোটেল। এতিয়াও পলাতক মূল অভিযুক্ত সুশীল সাহদেৱ। বিরোধী ঐক্য ইন্ডিয়ার বিরুদ্ধে আক্রমণাত্মক সাংসদ দিলীপ শইকীয়া, কংগ্রেসক মৃত পাই দল আখ্যা দি কংগ্রেসের কোনো ভবিষ্যৎ নাই বলে কটাক্ষ করলে বিজেপি সাংসদগুলো। লগতে কোনো দলে যদি কংগ্রেসক সঙ্গে মিত্রতা করে আগুয়াব বিচারিছে তেনে সেয়া দলটির দিবা স্বপ্ন হব বলে তীব্র কটাক্ষ করলে দিলীপ শইকীয়া। তার কথা ভূমিষ্ঠ হতেই সন্তান মৃত্যুমুখত পড়ল ইন্ডি এলায়েন্স। গতি কংগ্রেসের কোনো ভবিষ্যৎ নাই ভারতবর্ষত। তো এটা মৃতপ্রায় দল হয়েছে কংগ্রেস, আর রাইজর মনেরপরা বহুত যোজন দূরত্বত কংগ্রেস দল আজি মানে অবস্থান করেছে। গতি সেই কংগ্রেসের নেতৃত্বত কোনোবাই যদি মিত্রতা পক্ষত আবদ্ধ হয়ে কিবা ভাল হওয়ার আশা করেছে, এয়ার দিবা স্বপ্ন হব, মুঙ্গেরি লাল কি হাসিন স্বপ্ন হব। গতি ইন্ডি এলায়েন্স কোনোপধ্যে ভারতবর্ষত সফল নহয়। ভারতীয় জনতা পার্টি NDA মিত্রগোটে তৃতীয়বারের কারণে ভারতবর্ষত রাইজর আশীর্বাদত জনকল্যাণমুখী কর্মর জড়িয়ে রাইজর মন জয় করে আক সরকার গঠন করব। ভারতের গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। শরণার্থীসকলক সংস্থাপন দিয়া হব এনেকুৱা ধৰণৰ পৰিকল্পনা কথা প্ৰকাশ কৰিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। আৰু শেহতীয়াকৈ যোৱা দুটা মাহ ধৰি গাজা ষ্ট্ৰীপত যি ধৰণৰ আক্ৰমণ চলাই গৈছে ইজৰাইলে, এই আক্ৰমণৰ পৰিপ্ৰেক্ষিতত লাখ লাখ লোক গৃহহাৰা হৈছে। পেলেষ্টাইনে সদৰি কৰা অনুসৰি এই পৰ্যন্ত প্ৰায় 1.9 নিযুত লোক গৃহহাৰা হৈছে। ইয়াৰে অধিকাংশ লোকেই ইজিপ্ত সীমান্তৰে গৈ চিনাই প্ৰদেশত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে। আৰু এতিয়া অবৈধ নাগৰিকৰ বোজা গ্ৰহণ কৰাত অস্বীকাৰ প্ৰকাশ কৰিছে ইজিপ্তে, আৰু সেইবাবে ইজিপ্তৰ যি ভূখণ্ড, ইজিপ্তৰ যি ভৌগোলিক যি নিৰাপত্তা, এই নিৰাপত্তাৰ প্ৰতি ভাবুকি আহিব পাৰে বুলি এই মুহূৰ্তত ইজিপ্ত যথেষ্ট শংকিত হৈছে। আৰু যাৰ বাবে অতি শীঘ্ৰেই ইজৰাইল আৰু আমেৰিকাক যুদ্ধ বন্ধ কৰাৰ বাবে আহ্বান জনায়, আনকি ইজিপ্ত সীমান্ত বন্ধ কৰি দিবলৈ বাধ্য হৈছে ইজিপ্ত চৰকাৰে। গাজাত ইজৰাইল আৰু হামাছৰ মাজত চলি থকা ভয়ংকৰ যুদ্ধৰ বাবে লাখ লাখ লোক গৃহহীন হৈ পৰিছে। দক্ষিণ গাজাৰ পিছত এইবাৰ পুনৰ উত্তৰ গাজাত ইজৰাইলী সেনাই স্থলভাগেদি অভিযান অব্যাহত ৰাখিছে। এই দক্ষিণ গাজা, এই উত্তৰ গাজা, মুঠৰ ওপৰত সম্পূৰ্ণ গাজা ষ্ট্ৰীপ অৱৰুদ্ধ কৰি ইজৰাইলে চলাই গৈছে আক্ৰমণ। প্ৰথমে উত্তৰ গাজাত বিধ্বংসী আক্ৰমণ চলালে, উত্তৰ গাজা ভাঙি চুৰমাৰ হৈ পৰিল, তছ নছ হৈ পৰিল। আৰু উত্তৰ গাজাৰ পৰা যিসকল হামাছ সন্ত্ৰাসবাদী, সেইসকলে দক্ষিণ গাজাত গৈ আত্মগোপন কৰি থকা বুলি দক্ষিণ গাজাত শেহতীয়াকৈ আক্ৰমণ চলাইছিল ইজৰাইল ডিফেন্স ফৰ্চে। 7-দিনীয়া যুদ্ধবিৰতিৰ পিছত বিগত শনিবাৰৰ পৰা 8 দিন ধৰি চলি আছে দক্ষিণ গাজাত আক্ৰমণ। দক্ষিণ গাজাৰ অভিযানৰ সমান্তৰালকৈ এইবাৰ পুনৰ আকৌ উত্তৰ গাজাত চলিছে আক্ৰমণ। উত্তৰ গাজাত আক্ৰমণ চলাৰ পৰিপ্ৰেক্ষিতত যিসকল লোক উত্তৰ গাজাত আশ্ৰয় গ্ৰহণ কৰি আছিল, সেইসকলে এইবাৰ সীমান্তৰে গৈ ইজিপ্তত প্ৰৱেশ কৰিছে, ইজিপ্তৰ চিনাই প্ৰদেশত প্ৰৱেশ কৰিছে। হাজাৰ হাজাৰ লোকে এতিয়া ইজিপ্তৰ চিনাই উপদ্বীপলৈ ঢাপলি মেলিছে, আৰু সেয়েহে গাজাৰ হাজাৰ হাজাৰ শৰণাৰ্থীক লৈ ইজিপ্ত এতিয়া উদ্বিগ্ন হৈ উঠিছে। উত্তৰ গাজাৰ পৰা চিনাই উপদ্বীপেই আটাইতকৈ ওচৰ হোৱাৰ বাবে গাজা লোকে তালৈ ঢাপলি মেলিছে। গতিকে ইজিপ্ত ক্ষুব্ধ হৈ পৰিছে, আৰু ইজৰাইল আৰু আমেৰিকাক দিছে কঠোৰ সকিয়নি। যদিহে এনেদৰে অবাধে গাজাৰ নাগৰিকে চিনাই উপদ্বীপলৈ আহিয়ে থাকে, প্ৰৱেশ ঘটিয়েই থাকে বা আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হয়, তেতিয়াহ'লে ইজৰাইল আৰু আমেৰিকাৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেদ কৰাৰ ভাবুকি প্ৰদান কৰিছে ইজিপ্তে।
আনৰ বুজা ইজিপ্তে কেতিয়াও লব নোৱাৰে বুলি সকীয়াই দিছে চৰকাৰে। গাজাত ধাৰাবাহিকভাৱে ইজৰাইলে আক্ৰমণ কৰি থকাৰ ফলত ভয়ংকৰ মানৱীয় সংকট অব্যাহত আছে আৰু যোৱা 3 ডিচেম্বৰত পেলেষ্টাইনে প্ৰকাশ কৰা তথ্য অনুসৰি গাজা ষ্ট্ৰীপত প্ৰায় 19 লক্ষাধিক লোক গৃহহাৰা হৈছে ইজৰাইলৰ আক্ৰমণত। কাৰণ 365 বৰ্গ কিলোমিটাৰ এলেকা গাজা ষ্ট্ৰীপত আছে প্ৰায় 23 লক্ষাধিক লোক। ইয়াৰে প্ৰায় 16 লক্ষাধিক লোকে আশ্ৰয় শিবিৰত বাস কৰে। মানৱীয় সাহায্যৰ ওপৰত নিৰ্ভৰশীল গাজাৰ অধিকাংশ জনতা। গতিকে তেনেস্থলত ইজৰাইলৰ যি অবাধ আক্ৰমণ চলি আছে, যি অদম্য আক্ৰমণ চলি আছে, সেই আক্ৰমণত ঘৰ দুৱাৰ হেৰুৱাই, আপোন স্বজনক হেৰুৱাই উপায়ন্তৰ লোকসকলে যিদৰে প্ৰাণৰ মমতা পলায়ন কৰিছে, উপায়ন্তৰ হৈ গাজা আৰু ইজিপ্তৰ যি উত্তৰ সীমান্ত তাৰে পৰা গৈ চিনাই উপদ্বীপত প্ৰৱেশ কৰি প্ৰাণ বচোৱাৰ চেষ্টা চলাইছে গাজাৰ এইসকল দুৰ্গত লোকে। মানৱতাৰ চূড়ান্ত সংকটত ভোগা লোকসকলৰ এতিয়া আশ্ৰয় দিব বিচৰা নাই ইজিপ্তে, কাৰণ বেলেগৰ বোজা গ্ৰহণ কৰিব নোৱাৰে ইজিপ্তে। আৰু সেইবাবেই আমেৰিকা আৰু ইজৰাইলক কঠোৰ সকীয়নি প্ৰদান কৰি অতি শীঘ্ৰে যুদ্ধ বন্ধ কৰিবৰ বাবে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে ইজৰাইলক। কাৰণ এই ইজিপ্তৰ এই সীমান্তৰে বহু মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে। শ শ ট্ৰাক আগমন ঘটিছে গাজা ষ্ট্ৰীপৰ দুৰ্গত লোকৰ বাবে। মানৱীয় সাহায্য প্ৰেৰণ কৰা ট্ৰাকসমূহ এই সীমান্তৰে প্ৰৱেশ। बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। চালকৰ হত্যাক লৈ কৰিমগঞ্জত উত্তেজনা, মৃতদেহ লৈ ৰাইজৰ প্ৰতিবাদী সমদল। মিঠু বিশ্বাস নামৰ চালকৰ মৃতদেহ লৈ প্ৰতিবাদ, মিঠুৰ হত্যাকাৰী গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদ, হত্যাকাৰীক ফাঁচি প্ৰদানৰ দাবী প্ৰতিবাদকাৰী। শিলচৰ বাইপাছত উদ্ধাৰ হৈছিল মিঠুৰ মৃতদেহ। শনিবাৰে মিঠুৰ বাহন ভাড়া কৰিছিল অচিনাক্ত কোনো লোকে। কৰিমগঞ্জৰ ASTC ষ্টেণ্ডৰ পৰা ভাড়াত লৈছিল মিঠুৰ বাহনখন। শিলচৰলৈ যোৱাৰ সময়তে মিঠু নিৰুদ্দেশ হয়। মিঠুৰ পৰিয়ালে ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰে। আৰক্ষীৰ অভিযানত মিঠুৰ মৃতদেহ উদ্ধাৰ হয়, কিন্তু এতিয়াও উদ্ধাৰ হোৱা নাই মিঠুৰ চাৰিচকীয়া বাহন। অৰ্থাৎ মিঠুৰ চাৰিচকীয়া বাহনৰ বাবে মিঠুক হত্যা কৰা হ'ল নেকি? মিঠু হত্যাকাণ্ডত গাড়ী চুৰি চক্ৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। প্ৰশাসনিক আধিকাৰীক ইয়াত আছে, তেওঁলোকৰ কথা মই নুশুনো। আমি ঊৰ্ধ্বতন কৰ্তৃপক্ষক আহিব বিচাৰিছোঁ, নহ'লে DC আহক, নহ'লে SP ইয়াতে আহক, আহি আমাক ৰিটাৰ্ণ এছুৰেঞ্চ দিয়ক যে ইন ফিউচাৰ তেওঁলোকে আমাক চেফ চিকিউৰিটি দিয়াৰ প্ৰচেষ্টা কৰিব। আৰু 24 আৱাৰ্ছৰ ভিতৰত যিখিনি মানে ভিক্টিমছৰ আসামী যিবিলাক আছে তেওঁলোকক এৰেষ্ট কৰক। এতিয়া আমাৰ প্ৰশাসনৰ কাছে এতিয়া আমি বিনম্ৰ অনুৰোধ জনাইছি, যাতে দুষ্কৃতীদের ধরে এনকাউন্টার করে পুরো যে টিম একটা আছে গাড়িঘর চোখে, এটা পুরো শেষ করার জন্য।